কোভিড ভ্যাকসিনে জীবনৰ একমাত্ৰ উদ্দেশ্য নহয়, ভ্যাকসিন যদি লৈছে বাদ দিয়ক খোৱা বোৱা। সুৰাৰ হোম ডেলিভাৰী প্ৰসংগত বিৰোধীয়ে কৰা কটাক্ষৰ প্ৰত্যুত্তৰ দিবলৈ কৈ এই অদ্ভুত মন্তব্য আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। কেৱল ভ্যাকসিনে নহয়, সমাজ জীৱনৰ ধাৰা অব্যাহত ৰাখিবলৈ সুৰাৰ প্ৰয়োজনীয়তা আছে বুলি মন্তব্য কৰে আবকাৰী মন্ত্ৰীগৰাকীয়ে। সুৰাৰ হোম ডেলিভাৰী কেৱল গুৱাহাটীতেই উপলব্ধ হ'ব। এমাহৰ বাবে গুৱাহাটীত এই ব্যৱস্থা হ'ব পৰীক্ষামূলক। বুধবাৰে গুৱাহাটীৰ লায়ন্স ক্লাবৰ উদ্যোগত অনুষ্ঠিত হোৱা বৃক্ষৰোপণ কাৰ্যসূচীত অংশ লৈ সুৰাৰ হোম ডেলিভাৰীৰ বিতৰ্ক সন্দৰ্ভত এই বিস্ফোৰক ঘটালে পৰিমল শুক্লবৈদ্যই। খালি ভ্যাকসিনেই যদি হয় তেনেহলে খোৱা বন্ধ কৰি দিয়ক, সুৰাৰ কথা বাদ দিয়ক, ভাত খোৱা বন্ধ কৰি দিয়ক, ফল খোৱা বন্ধ কৰি দিয়ক, কাম বন্ধ। যদি ভ্যাকসিনেই জীৱনৰ একমাত্ৰ উদ্দেশ্য হয়, বাকী কামখিনি কি? মানুহ জীয়াই থকাৰ কাৰণে কাম আছে। এই ক্ষেত্ৰত ভ্যাকসিন আমাৰ অসম চৰকাৰে যিমানখিনি দিছে আৰু ইণ্ডিয়াৰ কোনো ঠাইত তেনেকুৱা কোনো ষ্টেটে দিব পৰা নাই। আমি 30 লাখ পাৰ ডে নহয়, আমাৰ টোটেল যি আজিলৈকে 70 লাখ হৈছে, 3 লাখকেই আমি বিভিন্ন ঠাইত আমি দিছোঁ। এই ক্ষেত্ৰত ভ্যাকসিন আমাৰ পোৱা যিমানখিনি হয় ইমানখিনি দিব লাগে যে এই ক্ষেত্ৰত ভ্যাকসিনেরও প্ৰয়োজন, আমাৰ খোৱাৰো প্ৰয়োজন, আমাৰ পানীৰো প্ৰয়োজন, কোনো ঠাইত যদি কোনো মানুহে এলকহল লয় ইটোৰো প্ৰয়োজন, বাকী মেডিচিনৰো প্ৰয়োজন। গতিকে এই ক্ষেত্ৰত গোটেইখিনি সমাজ চলিবলৈ হ'লে বিভিন্ন ধাৰা আছে, এই ধাৰাবিলাক চাইমেলটেনিয়াছলি চলিব লাগে। হোম ডেলিভাৰী আমাৰ খালি গুৱাহাটী মেট্ৰ'ত হ'ব। একমাহৰ কাৰণে আমি এটা ট্ৰায়েল বেচিছত লওঁ। ট্ৰায়েল বেচিছত লৈ যদি আমি দেখোঁ যে না ঠিক আছে, কোনো প্ৰব্লেম নাই, নীতিৰ আধাৰত চলি আছে, কোনো লিকেজ নহয় ৰেভিনিউৰ, তেতিয়াহ'লে আমি এইটো এক্সটেণ্ড কৰিম, নহ'লে বন্ধ কৰিম। বাট তাৰ আগতে আমি যিটো আমাৰ এপছ বনোৱাৰ কাম এমট্ৰনৰ হাতত আছে, আৰু এইটো খালি ছাপ্লাই কৰিব যিসকল ৰেজিষ্টাৰ্ড ফাৰ্ম আছে, ৰেজিষ্টাৰ্ড দোকানী, তেওঁলোকে কৰিব, কোনো প্ৰাইভেট পাৰ্টিক আমি দিয়া নাই।